আমি দেখিছো যে দলটোত বৰ্তমানেও কিছু এনেধৰণৰ কথা দেখা দিছে যে পুৰণি বিজেপি ন বিজেপিৰ কথা আহিছে, সন্তুষ্টি অসন্তুষ্টিৰ কথা আহিছে, সুযোগ আৰু সুযোগ নিদিয়াৰ কথা আহিছে। এই গোটেই প্ৰক্ৰিয়াটোত অশোক শৰ্মাৰ পদত্যাগ, তাৰপিছতে আমি দেখিছো বিভিন্ন জনক বৰ্জনো কৰা হৈছে পাৰ্টিৰ পৰা, কেনেকৈ চাইছে আপুনি? ৰাজেন গোহাঁইও আজি উপস্থিত হোৱা আমি দেখিছো। দলটো যেতিয়া বৃদ্ধি হয়, এটা পৰিয়াল যেনেকৈ ডাঙৰ হ'লে খোজ কাজ কাজিয়াবিলাক বৃদ্ধি হয়, তেনেকৈ এটা দলো যেতিয়া বৃদ্ধি হয় তাতে এইবিলাক সৰু সুৰা খুটখাটবিলাকো বৃদ্ধি হোৱাটো স্বাভাৱিক কথা। এইখিনি সময়ত সকলো ঠিক হ'ব, সকলো ঠিক হ'ব বুলি আপুনি? আমি সকলো ঠিক হ'ব বুলি আশাবাদী। বহুবাহনৰ কথা ওলাই আছে, আপোনাৰ পুত্ৰ বহুবাহনৰ কথা ওলাই আছে জাতীয়, তেখেত মেচিউৰ্ড মানুহ, ল'ৰা এটা, সি কি কৰে তাৰ নিজৰ কথা। তাৰ ইচ্ছা য'তে যায়, মইতো এতিয়া বিজেপিতে আছো আৰু বিজেপিতে থাকিম। দলটো যেতিয়া বৃদ্ধি হয়, এটা পৰিয়াল যেনেকৈ ডাঙৰ হ'লে খোজ কাজ কাজিয়াবিলাক বৃদ্ধি হয়, তেনেকৈ এটা দলো যেতিয়া বৃদ্ধি হয় তাতে এইবিলাক সৰু সুৰা খুটখাটবিলাকো বৃদ্ধি হোৱাটো স্বাভাৱিক কথা। এইখিনি সময়ত সকলো ঠিক হ'ব, সকলো ঠিক হ'ব বুলি আপুনি? আমি সকলো ঠিক হ'ব বুলি আশাবাদী। বহুবাহনৰ কথা ওলাই আছে, আপোনাৰ পুত্ৰ বহুবাহনৰ কথা ওলাই আছে জাতীয়, তেখেত মেচিউৰ্ড মানুহ, ল'ৰা এটা, সি কি কৰে তাৰ নিজৰ কথা। তাৰ ইচ্ছা য'তে যায়, আপুনি মইতো এতিয়া বিজেপিতে আছো আৰু বিজেপিতে থাকিম।